Okay, hello everyone, welcome to Adda247 Northeast. Finally, তোমালোকৰ বাবে আহি গ'ল এটা বহুত ভাল খবৰ হয় যে আমাৰ যোনটো কম্বাইন্ড গ্ৰেজুৱেট লেভেল আছে CGL পৰীক্ষা ওকে তো CGL পৰীক্ষাৰ বাবে আহি গ'ল এটা বহুত ভাল খবৰ আৰু এই খবৰটো কি জানিবলৈ তোমালোকে ভিডিঅ'টো চোৱা আৰু যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰা নাই সোনকালে কিন্তু তোমালোকে সেশনটো লাইক শেয়াৰ আৰু চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰি দিয়া অলৰাইট সো CGL কম্বাইন্ড গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন 2021 ৰ এটা ডাঙৰ এটা নিযুক্তি ওলাইছে নিযুক্তি নহয় মানে এটা নোটিফিকেশন ওলাইছে তো এই নোটিফিকেশনটো কি তোমালোকে চোৱা কি দি আছে So candidates may refer to the notice of the combined CGL examination 2021 published on 23/12/2021 of the IB notice. So কি দিয়া আছে the commission will hold computer proficiency test. Computer proficiency test হব comprising of 3 modules. তিনিখন modules দিয়া থাকিব প্ৰথমটো হল word processing, দ্বিতীয়টো হল spreadsheet, তৃতীয়টো হল generation of slides for the post of assistant section officer in CSS MEA AFHQ assistant in serious fraud investigation office under the Ministry of Corporate Affairs, assistant GSI in the Ministry of Mines, assistant in India Meteorological Department IMD, inspector তাৰপিছত CGST and Central Excise Inspector, Preventive Officer, Inspector Examine in CBIC and Assistant in National Company Law Appellate Tribunal. Okay, so main কথাটো হ'ল তোমালোকৰ ইয়াতে কি হ'ব কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্ট হ'ব okay কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্ট হ'ব এই কেইটা পোষ্টৰ কাৰণে সো আৰু এই কম্পিউটাৰ প্ৰফিচিয়েন্সি টেষ্টটো তোমালোকৰ ইয়াতে কি লাগিব মই ইয়াতে মাৰ্ক কৰি দি আছো তোমালোকে চোৱা all of you can see here কি লাগিব এটা হ'ল এই ওয়ার্ড প্ৰসেসিংটো লাগিব okay হয় প্ৰথমটো হ'ল এই ওয়ার্ড প্ৰসেসিংটো লাগিব তাৰপিছত এই স্প্ৰেডশিটটো লাগিব তাৰপিছত জেনাৰেশন অফ স্লাইড কেনেকৈ আমি বনাও এইটো লাগিব ওকে সো এইটো আছিল আমাৰ গুৰুত্বপূৰ্ণ খবৰ আশা কৰো তোমালোকৰ সেশনটো চাই ভাল লাগিছে সো কাইন্ডলি তোমালোকে সেশনটো লাইক শেয়াৰ আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিয়া সি অল অফ ইউ ইন দ্য নেক্সট ক্লাছ টাটা বাই বাই টেক কেয়ার